2024ৰ বাবে বিজেপিৰ ৰণকৌশল পুনৰ ক্ষমতা দখল কৰিব গেৰুৱা বাহিনীয়ে হঠাৎ সংবিধান সংশোধনৰ প্ৰস্তাৱ কিয় নিৰ্বাচন আয়োগে সলনি কৰিব আচৰণ বিধি 2024ত অনুষ্ঠিত হ'ব দেশৰ পৰৱৰ্তী সাধাৰণ নিৰ্বাচন মাজত মাথো এবছৰ আৰু শাসক বিৰোধী উভয় শিবিৰত আৰম্ভ হৈছে ৰাজনৈতিক তৎপৰতা বিজেপি মুক্ত ভাৰত গঢ়াৰ সংকল্প লৈছে বিৰোধী দলসমূহে ভাৰত জোৰ যাত্ৰাৰে জনসাধাৰণক সজাগ কৰিবলৈ বিস্তৃত কাৰ্যসূচী লৈছে কংগ্ৰেছে দক্ষিণ ভাৰতত বিজেপিৰ বিৰুদ্ধে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে লক্ষ লক্ষ জনতা ৰাহুল গান্ধীৰ নেতৃত্বত সৃষ্টি হৈছে বিজেপি বিৰোধী ৰাজনৈতিক পৰিৱেশ দক্ষিণ ভাৰতত 129টা লোকসভা সমষ্টিত ফেটি উচন যোৱাৰ উপক্ৰম হৈছে গেৰুৱা বাহিনীৰ আৰু সেইবাবেই প্ৰতিনিয়ত ন ন কৌশল ৰচিছে আৰ এছ এছ আৰু বিজেপিয়ে কিন্তু কি সেই শেহতীয়া কৌশল সংশোধন কৰা হ'ব জনপ্ৰতিনিধিত্ব আইন নিৰ্বাচন আয়োগে পত্ৰ দিছে ৰাজনৈতিক দলক বিপাঙত পৰিব নেকি বিৰোধী দল বৰঙণি সংগ্ৰহৰ ক্ষেত্ৰত থাকিব কঠোৰ বাধা ব্যক্তিগত বৰঙণি 2000 টকাৰ অধিক হ'ব নোৱাৰিব মুদ্ৰাস্ফীতি দুৰ্নীতি ভ্ৰষ্টাচাৰ স্বেচ্ছাচাৰী শাসন আদি জনবিৰোধী নীতিৰ বাবে বিজেপি চৰকাৰৰ বিৰুদ্ধে ক্ষোভিত হৈছে জনতা এটা এটাকৈ ফাদিল হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মিছা আস্ফালন ভুৱা প্ৰতিশ্ৰুতিয়ে বিব্ৰত কৰিছে দেশৰ নাগৰিকক এনে পৰিস্থিতিত শংকিত হৈ উঠিছে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰ আৰু সেইবাবেই বিৰোধী শিবিৰক চাপত ৰাখিবলৈ আইন সংশোধনীৰ পৰিকল্পনা গ্ৰহণ কৰিছে কেন্দ্ৰীয় আইন মন্ত্ৰী কিৰেণ ৰিজিজুৱে 6 অক্টোবৰত সংবাদ মাধ্যমক জনোৱা অনুসৰি সংশোধন কৰা হ'ব ৰিপ্ৰেজেণ্টেশ্যন অৱ দ্য পিপল এক্ট অৰ্থাৎ জনপ্ৰতিনিধিত্ব আইন কিন্তু হঠাৎ জনপ্ৰতিনিধিত্ব আইন সংশোধন কৰিব লগা হ'ল কিয় এই সংশোধনীৰ জৰিয়তে ৰাজনৈতিক দলসমূহক চাপত ৰাখিব বিচৰা হৈছে নেকি কিয়নো কেন্দ্ৰীয় আইন মন্ত্ৰী কিৰেণ ৰিজিজুৱে সংবাদ মাধ্যমক জনোৱা অনুসৰি মূলত বৰঙণি সংগ্ৰহ আৰু নিৰ্বাচনী প্ৰতিশ্ৰুতি আদি বিষয়ৰ সংশোধনী ঘটোৱা হ'ব আৰু যদি সেয়াই হয় তেন্তে নিৰ্বাচনৰ সময়ত ধনৰ নাটনিয়ে নিষ্প্ৰভ কৰি তুলিব বিৰোধী শিবিৰৰ নিৰ্বাচনী প্ৰচাৰ বিজেপিৰ বিৰুদ্ধে হয়তো প্ৰচাৰ চলাব নোৱাৰিব বিৰোধী ৰাজনৈতিক দলসমূহে আৰু পৰিণতিত অপ্ৰকাশিত হৈ থাকি যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰৰ কুশাসনৰ বহু তথ্য ইয়াৰ বিপৰীতে শাসক পক্ষ হোৱাৰ সুবাদত সুবিধাজনক স্থানত থাকিব পাৰিব বিজেপি একে সময়তে তৎপৰ হৈ উঠিছে আৰ এছ এছ নিউজ ডেস্ক ৰিপৰ্ট মাই নিউজ এনি স্কডেমি এন অনলাইন লাৰ্ণিং এপ এতিয়া পঢ়া হ'ব সহজ নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট জিডাব্লি APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত এতিয়া পঢ়া হ'ব সহজ